আৰু এয়া চাওক এইখিনি ফুল পালোঁ এক খৰাহি আৰু লগত এইবোৰ সজিনা সজিনাবোৰ বুঢ়া হ'বলৈ ৰৈ থাকি লাভ নাই আৰু যিমান সোনকালৰ পৰা হয় আমি খায়ে থাকোঁ ফুল ফুলা পৰা এটা ডাল এনেকৈ কাটি কাটি খাই আছোঁ আৰু এইবোৰ অলপ অলপ ডাঙৰ হৈছে এতিয়া মানে এতিয়াৰ পৰা খাই থাকিলেহে শেষ হ'ব এই বুঢ়া হ'ব খাম বুলি থাকোঁতে পিছত থাকিয়ে যায় খাই শেষে কৰিব নোৱাৰি সেইটো কাৰণে এতিয়াৰ পৰাই মানে ফুলো খাম আৰু এনেকুৱা ঠাৰিবোৰ খাম চব এফালৰ পৰা খাই যাম আৰু নহ'লে চব থাকি যায় আৰু ভালেমান কেইজোপা সজিনা গছ আছে আমাৰ ঘৰত এজোপা যথেষ্ট ডাঙৰ প্ৰথম এজোপাই ৰুইছিলোঁ যথেষ্ট ডাঙৰ হ'ল তাৰপিছত এইজোপা ৰুলোঁ এজোপাও যথেষ্ট ডাঙৰ হ'ল তাৰপিছত এইজোপা ৰুলোঁ আৰু সজিনা ৰুলে সদায় এনেকুৱা ডাঙৰ ডালৰ ৰুব আৰু ডালটো অলপ ৰাখি দিব ইমানটোমান ধৰি লওক দুহাত তাৰ আগকেইটা কাটি দিব তেতিয়া কি হ'ব ডাঙৰ ডালৰ সজিনা ৰুলে সোনকালে একদম ডাঙৰ গছ হ'ব ঢেৰ সজিনা লাগিব একে বছৰে বহুত সজিনা এজোপা গছতে খাবলৈ পাব তাৰপিছত এইজোপা যোৱা বছৰ ৰোৱা আৰু তাৰ লগতে এইজোপাও যোৱা বছৰ ৰুইছোঁ যথেষ্ট ডাঙৰ হৈ গ'ল গছ সেইটো কাৰণে ডাঙৰ ডালেই ৰুব লাগে খালি ইয়াত পানী বেছি পাই গ'ল পানী বেছি পালে পাত বেছি হয় ফুল কমকৈ হয় ফুল হৈছিলে যথেষ্ট ফুল হৈছিলে কিন্তু পাতটো বহুত সোনকালে আহি গ'ল ইয়াত মই পাহৰি থাকিলোঁ ড্ৰিপ ইৰিগেশ্যনটো চলিয়ে থাকিলে বহুত কিদিনৰ কাৰণে সেইটো কাৰণে ইয়াত বেছি হৈ গ'ল পাতটো নহ'লে অকল ইয়াত ফুলহে দেখিলেহেঁতেন পাত কম দেখিলেহেঁতেন সজিনা গছত পানীটো অলপ কমকৈ প্ৰয়োজন হয় বৰ বেছি পানীৰ প্ৰয়োজন নাই মানে পানী লাগে কিন্তু ই যিমান কম পানীটো ই এডজাষ্ট কৰি ল'ব পাৰে সেইটো কাৰণে ইয়াক কমকৈ পানী দিলে হৈ যায় বেছি পানী দিলে সেই পাতহে বাঢ়েগৈ এতিয়া মই আপোনালোকক দেখুৱাম কেনেকৈ ৰুব লাগে এই ডালটো এনেকুৱাকৈ কাটিম মানে এইটো ডাইৰেক্ট গছেই হ'ব আৰু ইয়াত ডাল হৈ নাথাকে আৰু ডাইৰেক্ট গছহে হ'ব ৰুইয়ে এজোপা ডাঙৰ গছৰ নিচিনাহে হ'ব এজোপা এতিয়া এনেকৈয়ে ৰুই দিম ইমান ডাঙৰ ডাল এনেকৈয়ে ৰুই দিম খালি ৰুওঁতে এটা নিয়ম আছে প্ৰচেছ আছে এই গুৰিটো দেখিছে নহয় ইয়াত এটা গাঁঠি আছিলে এই গাঁঠিটোৰ ওচৰৰ পৰাই শিপা ওলাব এইডোখৰ পৰাই গতিকে এই গাঁঠিটো পোত খোৱাকৈ ৰুব লাগিব আৰু তাৰ তলৰ অংশত অলপমান বাকলিবোৰ এনেকৈ এৰুৱাই দিব লাগিব চব ফালৰ পৰা প্ৰায় 4 আঙুলমান বাকলি এৰুৱাই দিছোঁ আৰু ইয়ালৈকে পুতিম অলপ ওপৰলৈকে পুতিম নহ'লে এইটো বহুত দীঘল ডাল যে লৰি যাব কিন্তু ইয়াতে শিপাবোৰ ওলাব এতিয়া তলৰ পৰ্চনটোত এনেকুৱা চকু বা গাঁঠি এইটো এটা ধৰক চকু আছে ইয়াত এই চকুটোৰ ওচৰতো শিপা ওলোৱা চান্স আছে কিন্তু তলত অলপমান অংশ তলত এনেকৈ বাকলিবোৰ গুচাই দিব এইটো এতিয়া হৈ গ'ল ৰুব পৰা এতিয়া গাঁতটো খান্দোতে কি ধ্যান দিব লাগিব এই গছজোপাৰ গুৰিটো যিমান শকত এই সিমানটোৰ বহলহে আপোনাৰ গাঁতটো খান্দিব লাগিব বৰ ডাঙৰকৈ এডোখৰ গাঁত খান্দি ল'ব নালাগে এই গছজোপা গুৰিটো যিমান শকত সিমানটো বহলৰ গাঁত এটা খান্দিলে হৈ গ'ল আৰু যিমান দহ পুতিম বুলি ভাবিছে সিমান দহৰ গাঁত এটা খান্দিলে হৈ গ'ল তেতিয়া কি হয় আপোনাৰ মানে প্ৰথম যেতিয়া শিপাবোৰ ওলাব ইয়াত ৰোৱাৰ পিছত এই শিপাবোৰটো বহুত ছফ্ট থাকে কোমল থাকে এতিয়া অলপতে মানে লৰি গ'লে অলপতে শিপাবোৰ ছিগি যোৱা চান্স থাকে সেইটো কাৰণে গাঁতটো যদি ঠেক হয় তেতিয়া লৰা চান্সটো বহুত কম থাকে মানে সেইটো কাৰণে আৰু লেচু ৰুলেও একে প্ৰচেছ আপোনাৰ তলত মাটি লেচুৰ ডাল ধোৱাৰ পিছত যিটো মাটি লাগি আহে সিমান বহলে গাঁত খান্দিব এই তেনেকুৱা ইয়াতো লেচুৰ শিপাও বহুত কোমল আৰু ইয়াৰ সজিনা শিপাও বহুত কোমল ওলাব প্ৰথমতে যিকেইডাল ওলাব গতিকে গাঁতটো বহুত ঠেক মানে যিমানটো চাইজৰ এই গুৰিটো সিমানটো চাইজৰ গাঁত খান্দিব মাজে এনেকৈ জুখি চাব কিমানটো পুতিম সিমানটোৱে আমি খুঁটা যেনেকৈ টাইট হয় বহুত বহলকৈতো মাটি খান্দি লৈ খুঁটা নুপুতো এইটো খুঁটা পুতা নিচিনাকৈ পুতিব লাগিব তেতিয়া ই লৰা চান্স নাথাকে তো 100% বাচিব গুৰিটো পুৰা টাইট হ'ব লাগিব ই লৰিলেই মৰি যাব মানে গুৰিটো পুৰা টাইট হ'ব লাগিব
হৈ গ'ল। আৰু এটা কি ইয়াত সুবিধা হ'ব এতিয়া মোৰ, যদি মই এই সজনা গছজোপা প্ৰায় এইখন মোৰ ফেঞ্চিঙত ইয়াত পকা খুঁটা লাগি আছে। এতিয়া পকা খুঁটা কিবা কাৰণত বেয়া হ'লেও এই সজনা গছ যদি মই এনেকৈ ফেঞ্চিঙৰ কাষে গোটেই বাৰীখনত ৰুই থওঁ, তেতিয়া কি হ'ব, পকা খুঁটা কিবা কাৰণত বেয়া হ'লেও তেতিয়া সজনাজোপাতে বান্ধি ৰাখিব পাৰিম। ইমান ধুনীয়া সুবিধাও হৈ যাব। আপোনালোকৰ তেনেকৈ চবতে জেৰুৱা হ'লেও জেৰুৱাও বান্ধিবলৈ সুবিধা হ'ব। সীমাই ঘৰৰ বাৰীৰ সীমাই সজনা ৰুই দিলে, সজনাও খাবলৈ পালে, থাকি যোৱাখিনি বিকিলেও, আৰু জেৰুৱাখনো কেতিয়াবা বান্ধিব পাৰিলে, বা ফেঞ্চিং দিলে ফেঞ্চিঙো বান্ধিব পাৰিলে, এক গুলি দুই চিকাৰ হৈ যাব। সেইটো কৰিব পাৰে, এইটো বহুত ধুনীয়া উপায়। আৰু যদি মানে প্ৰয়োজন নাই হোৱা, কাটি পেলালে। অইন গছ আপোনাৰ কাটিবলৈ অসুবিধা, সজনা গছজোপা কাটিবলৈ একেবাৰে কোমল গছ, দুঘাপমান দাহে ঘপিয়াই দিলে কাট খাই যাব। এতিয়া ইয়াত অলপমান পানী দি দিছোঁ, বহুত বেছি পানীৰ প্ৰয়োজন নাই, অলপমান দি দিলেই হৈ গ'ল। সামান্য পৰিমাণৰ জেক এটা লাগে আৰু শিপা ওলাই যাব। আৰু এটা কাম কৰিব, যদি খুব গৰম দিনত ৰুৱে, মানে খুব ৰ'দ দিয়া টাইমত, এতিয়াতো বৰ ৰ'দ অহা নাই, মই খুব সোনকালে ৰুলোঁ, এতিয়া বতৰো ইমান গৰম নহয়, ঠাণ্ডাই। খুব গৰম দিনত ৰুলে কি হয়, এইবোৰ য'ত কাটিছোঁ মই ডালবোৰ, ইয়াৰ মাথাই গোবৰ, কেঁচা গোবৰ এনেকৈ লদালদাকৈ লগাই দিব, তেতিয়া সোনকালে গছজোপা বাচিব আৰু শুকাই নাযায়। কিন্তু এতিয়াতো ইমান গৰম নহয়, সেইটো কাৰণে মই ইয়াত নলগাওঁ, এনেকৈ বাচি যাব ডালটো। আগতে এই পাচলিটো ইমান পাত্তাই নিদিওঁ হ'লে, মানে সজনাটো আগতেও মই ভাল নাপাওঁ, এতিয়াও ইমান ভাল নাপাওঁ। কিন্তু এতিয়া চবেই মানে কৈ থাকে বহুত ভিটামিন থাকে পাচলিটোত, মানে সজনা ফলটোত হওক বা পাতবিলাকত হওক, এই চবতে ভিটামিন A, B, C, D কিবাকিবি ধেৰ আছে বুলি কৈ থাকে, আৰু থাকেও চাগে। সেই বুলিও খাওঁ, আৰু তাৰপিছত আৰু এটা কাৰণত খাওঁ, মানে যিটো ভৌগোলিক মানে জিঅ'গ্ৰাফিকেলি যোনটো বস্তু য'ত হয়, সেইটো আমি বতৰৰ ফল বতৰত খাবই লাগে, ফলেই হওক বা পাচলিয়ে হওক। এতিয়া যেনেকৈ ধৰক আপেল আঙুৰ আমাৰ ইয়াত নহয়, আমি সেইটো খালেও বা নাখালেও মোৰ মতেহে কৈছোঁ দেই, ইমান ধৰক আমাৰ দেহটোক ইমান প্ৰয়োজন নহ'বও পাৰে। কিন্তু যিবিলাক তিতা কেঁহা, শিলিখা চিলিখা, এনেকুৱা টেঙা যিবিলাক আমাৰ ইয়াত হয়, মোৰ মতে সেইখিনি আমি বতৰৰ ফল বতৰত খাব লাগে। কাৰণ প্ৰকৃতিয়ে সেইটো আমাৰ ইয়াত দিছেই, আমাৰ ইয়াৰ জীৱ জন্তুৰ কাৰণে প্ৰকৃতিয়ে ইয়াত বস্তুটো দিছেই। গতিকে মইহে ভাবোঁ সেইটো আমাৰ কাৰণে প্ৰয়োজন, নিশ্চয় সেইটো আমি মানে খাবলৈ চেষ্টা কৰিব লাগে। প্ৰকৃতিয়ে এইবিলাক বস্তু জেগাই দিছে, খাব লাগে, সেইবুলি খাওঁ। কিন্তু ইমানটা বহুত ভাল লাগে বুলি নকওঁ আৰু, তথাপিও খাব লাগে বুলি খাই থাকোঁ আৰু আজি ভিডিঅ'টোত ইমানখিনিকে ক'লোঁ। আপোনালোকৰ যদি আৰু কিবা জানিবলৈ বুজিবলৈ থাকি গ'ল, মোক কমেণ্ট কৰি সুধিব পাৰিব, মই নিশ্চয় তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। আজি ভিডিঅ'টো ইমানতে সামৰোঁ, ধন্যবাদ।